অমৃত বিখ্যা আন্দোলনৰ আমাৰ ডিষ্ট্ৰিকত আমি পাঁচ লাখ প্লেণ্টেশ্যন কৰিম আৰু পাঁচ লাখ চেপাৰী প্লেণ্টেশ্যন আমাৰ মেইন থিম আছে এই কেম্পেইনৰ এক পেৰ মাক এই নাম পাৰ এইটো কৰি আমি আজিৰ পৰা পোন্ধৰ তাৰিখলৈকে আমি প্লেণ্টেশ্যন কৰিম আজিৰ পৰা চব এছ এইচ জি ডিপাৰ্টমেণ্ট অফিচিয়েল এন জি অ' চব চবে পাৰ্ট লৈছে সব এনগেজ কৰিছে আজিও এছ এইচ জি বহুত আহিছে মানুহ

এন ইউল এমৰ পৰা আহিছে খুব ফূৰ্তি আছে ইহঁতৰ ভাল হব বুলি আমি আশা কৰিছো এইবাৰ চবেই নিজৰ দায়িত্বটো চম্ভালিব আৰু আমিতো কৰি দিলো চব যিটো গছ ৰুইছে নিজৰ মা নিজৰ ল'ৰাই নিচিনা আমি চাই সেইটো স্পিৰিট লৈ আমি এইটো কেম্পেইনটো পূৰা কৰিম আৰু আমি আজি আমি ইনাৰ্গেল প্ৰগ্ৰাম আৰম্ভ কৰিলোঁ ইয়াতে হাইলাকান্দি আৱৰ্ত ভৱনত চাৰ্কিট হাউচত আজি ডিষ্ট্ৰিক এডমিশ্যনৰ ফালৰ পৰা এই ইনাৰগেশ্যন প্ৰগ্ৰাম আৰম্ভ হ'ল ইয়াতে সকলো অনাৰেবল এম পি সকলো এম এল এ ডিষ্ট্ৰিক্ট প্ৰশাসন চবকে মাতিছিলে ডিষ্ট্ৰিক্ট প্ৰশাসনৰ ছাইডৰ পৰা আমি ফৰ জোহাটোৰ মানুহ ইয়াত আহিছোঁ ফেচিলিটেট কৰি দিছোঁ ইয়াত দেখিছোঁ মানে বিভিন্ন আমাৰ মা আই বাই ভনী ল'ৰা ছোৱালী চবেই আহিছে এন চি চি আহিছে আৰু বিভিন্ন সংগঠনৰ মানুহো আহিছে গতিকে আজি আমি এই ইনাগ্ৰেল প্ৰগ্ৰামটো কৰিলোঁ হাইলাৱনী চাইকেড হাউচত আৰু আজিৰ পৰা মানে প্ৰথম আগষ্টৰ পৰা পোন্ধৰ আগষ্টলৈকে দুহেজাৰ চৌব্বিছত এই আমাৰ অমৃত বিসূ আন্দোলনৰ যিটো মেচিক প্ৰগ্ৰাম প্লেণ্টেশ্যন ড্ৰাইভ সেইটো চলিব আৰু ধুনীয়াকৈ আমাৰ কামবিলাক চলি আছে ৰেজিষ্ট্ৰেশ্যন যোৱাকালি যদিও মানে শেষ পৰ্যায় আছিল আছাম গভমেণ্টে ৰেজিষ্ট্ৰেশ্যন অমৃত দুখ আন্দোলনৰ কাৰণে ফিফ আগষ্ট পাঁচ তাৰিখলৈকে আগষ্টৰ বঢ়াই দিছে গতিকে অলৰেডি যদিও আমাৰ টাৰ্গেট পূৰা হৈছে তথাপিও যিসকল উইলিং মানে প্লেণ্টেশ্যনৰ কাৰণে তেওঁলোকে আকৌ পাঁচ আগষ্টলৈকে দুহেজাৰ চৌবিছৰ পাঁচ আগষ্টলৈকে আকৌ আমাৰ হাই লাখ হাণ্ড্ৰেড অলৰেডি ছিক্সটি ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড বেনিফিচিয়াৰী আহিল আৰু পুলি লগোৱা হ'ব অলমষ্ট ফাইভ লাখ আৰু এই টাৰ্গেটটো হয়তো অকণমান বাঢ়িব পাৰে ৰেচন প্ৰচেছ কমপ্লিট হোৱাৰ পিছত আৰু আমাৰ এই প্ৰগ্ৰামটোত যিসকল আমাক সহায় কৰিছে তেওঁলোকক আমি ধন্যবাদ দিছোঁ মিডিয়া পাৰ্চনে তেওঁলোকো আহিছে মানে আমাক সহায় কৰিছে চাৰিওফালৰ পৰা ৰাইজকো আমি ধন্যবাদ দিছোঁ আৰু আমাৰ অনাৰবল চিফ মিনিষ্টাৰ অফ আছাম তেখেতক আমি ইয়াৰ পৰা নমস্কাৰ দিছোঁ ছাৰে এটা ভাল প্ৰগ্ৰাম ইয়াত আনিছে গোটেই ভাৰততে এই প্ৰগ্ৰাম হ'ব এইটো এক পেৰ মাকে নাম এই প্ৰগ্ৰামটো আমাৰ অমৃত দুখ আন্দোলনৰ লগত সংলগ্ন কৰা হৈছে গোটেই দুইটা প্ৰগ্ৰাম চেমেন চিং ধুনীয়াকৈ চলি আছে খালী ৰাইজক আমি অনুৰোধ কৰিছোঁ আপোনালোকে যিখিনি জিঅ'টেক ফটো উঠাব সেইখিনি যাতে ধুনীয়াকৈ আপলোড কৰি দিয়ে জিঅ'টেক টাইম ষ্টেম হ'ব লাগিব আৰু রেজিস্টার মোবাইলে দি যা ফটোখানি আপলোড করে যাতে আমার যেটা টার্গেট এজ এ হল আসামত মানে ফুলফিল হয় ধন্যবাদ